আজি বতৰ বৰ ঠাণ্ডা, ভাবিলোঁ ডিমৰ দম খাওঁ জ্বলা দি পেলাই, তেতিয়া খুব গৰম ভাৱ এটা আহিব। তাৰ বাবে মই ডাঙৰ ডাঙৰ চাইজৰ আলুগুটি সেই দুটা কাটি ল'লোঁ আৰু এখন কেৰাহীত পানী গৰম কৰিলোঁ। তাতে অকণমান নিমখ দিলোঁ, তাত কটা আলুগুটিকেইকণ দিলোঁ আৰু ডিমকেইটা দি পেলাই ভালদৰে মই বইল কৰি ল'লোঁ। বইল হোৱালৈ অকণমান সময় মই ৰৈ দিলোঁ। তাৰ বাবে মই মছলা অকণ প্ৰস্তুত কৰি ল'লোঁ। আদা ল'লোঁ, নহৰু ল'লোঁ আৰু ডাঙৰ চাইজৰ পিঁয়াজ দুটা আৰু বিলাহী দুটা লৈ পেলাই ভালদৰে থৈ মছলাকণ প্ৰস্তুত কৰি ল'লোঁ। আৰু মোৰ বাকী ডিম আলু বইল হৈ গ'ল। খুন্দনাত খুন্দি পেলাই মছলাকণ প্ৰস্তুত কৰিলোঁ। এখন কেৰাহীত অকণমান তেল দি হালধি দি পেলাই ডিমকেইটা পুনৰ মই ভাজি ল'লোঁ বাকলি গুচাই। আকৌ পুনৰ এখন কেৰাহীখনতে অকণমান তেল দিলোঁ। তেল দি পেলাই পাঁচফোৰণ দিলোঁ, তাৰপিছতে দালচেনি, ইলাচি, গোলমৰিচ আৰু দুটা তেজপাত দি পেলাই ভালদৰে লৰাই দিলোঁ। তাত অকণমান যি মই আদা নহৰু পিঁয়াজ খুন্দি লৈছিলোঁ তাৰ মই পেষ্ট দি দিলোঁ। অকণমান ৰেড চিলি পাউডাৰ দিছোঁ, ধনিয়া গুড়ি দিলোঁ, হালধি অকণমান দিলোঁ। দি পেলাই ভালদৰে আকৌ পুনৰ অকণমান পানী দি ভালদৰে লৰাই দিলোঁ। ভাজি ল'লোঁ ভালদৰে লৰাই পেলাই দেই। ভাজি লৈ পেলাই তাত যি মই বইল কৰি লৈছিলোঁ আলুগুটিখিনি দি পেলাই ভালদৰে লৰাই ল'লোঁ অকণমান পানী দি পেলাই। তাত আকৌ ডিমকেইটাও দি দিলোঁ। দি পেলাই ভালদৰে অকণমান ভাজি ল'লোঁ। ভাজি লৈ তাত অকণমান পানী এড কৰি দিলোঁ যাতে তলত লাগি নধৰে। আৰু মই যি বিলাহী কাটি লৈছিলোঁ বিলাহীখিনিও মই তাতে দি দিলোঁ। চাওকচোন কালাৰটো কি ধুনীয়া লাগিছে, বিলাহী দি দিলে নহয়নে বাৰু। দি পেলাই যেতিয়া হৈ গ'ল মই হ'লত অকণমান পানী আকৌ দি দিলোঁ, কাৰণ তলত নহ'লে লাগি ধৰিব। দি পেলাই মই ভালদৰে অকণমান লৰাই দিলোঁ। কাৰণ মই আজি এতিয়া আকৌ মই নিমখ এড নকৰোঁ, কেলৈ জানেনে? এই নিমখ দিবলৈ মানে মই প্ৰথমতে সিজাওঁতে নিমখ অকণ দি লৈছিলোঁ। এতিয়া জোখতে নিমখ হৈ গ'ল, সেইকাৰণে নিমখ যদি মই আকৌ দি দিওঁ তেতিয়াহ'লে চোকা হৈ যাব। হৈ গ'ল। এতিয়া উতল যেতিয়া আহিলে ভালদৰে সিজি গ'লত মই কি কৰিলোঁ, তাত অকণমান গৰম মছলা দি দিলোঁ। দি কিনে গৰম মছলা গুড়ি দি দিছোঁ। খাবলৈ তেতিয়া গোন্ধটোও ধুনীয়া লাগে, টেষ্টটো বৰ ধুনীয়া হয়। আৰু মোৰ ঘৰতে হৈ আছিলে ধনিয়া বাৰীৰ পৰা বুটলি আনি তাত অকণমান এড কৰি দিলোঁ। এড কৰি দিলে ধনিয়া গোন্ধটো যেন দি দিলে আৰু বেছি টেষ্ট হয়। আজি কেতিয়াবা ঠাণ্ডাত একদম গৰমে ভাতৰ লগত পৰিৱেশন কৰাই ধৰণে আপোনালোকে অকণমান